চানকৰ ভিয়াম লগত নতুন আহিলে সকলোকে স্বাগতম জনাইছোঁ। বৰ্তমান মই আছোঁ যোৰহাটত আৰু এখন যোৰহাটৰ ধুনীয়া হোটেলত খাবলৈ আহিছোঁ। নামটো হৈছে কাঞ্চন কুকি আৰু এইখন আছে DCB হোষ্টেল ৰোডত আছে। যদি আপোনালোকে যোৰহাট আহিছে খুব যদি কম দামত এসাঁজ খাব বিচাৰিছে, নাইবা যদি আপোনালোকে এইখিনি ওচৰে পাজৰে ক'ৰবাত কলেজত যদি পঢ়ি আছে তো ইয়াতে আহিব পাৰিব। তো ব'লক এতিয়া আজি যোনটো ফুড ব্লগ আছে সেইটো আৰম্ভ কৰোঁ। আজি আপোনালোকলৈ মই এনেকুৱা এটা এপ্লিকেশ্যন লৈ আহিছোঁ য'ত আপোনালোকে চাইন আপ কৰিলে 5টা স্পিন ফ্ৰী পাব আৰু আপোনালোকে 8,886 টকা জিকাৰ আপোনালোকে সুযোগ লাভ কৰিব। এপটোৰ নাম হৈছে বেট ভিজা। এতিয়া যদি আপোনালোকে লগে লগে চাইন আপ কৰে তেতিয়াহ'লে আপোনালোকে 100% ৱেলকাম বনাছ পাব আৰু লগতে আপোনালোকে স্পটত বনাছ পোৱাও লাভ কৰিব। ইয়াৰ উপৰি আপোনালোকে বেট ভিজাত আনলিমিটেড কেচবেক আৰু আপোনালোকে বনাছ পোৱাৰ সুবিধা লাভ কৰিব। আপোনালোকে কেৱল মাত্ৰ চাইন ইন কৰিবহে লাগে। আপোনালোকে যদি নিজৰ বন্ধু এজনক ৰেফাৰ কৰে তেতিয়াহ'লে আপোনালোকে পাৰ 300 টকাকৈ পাব। সেইদৰে আপোনালোকে যিমানে ৰেফাৰ কৰে সিমানে আপোনালোকে টকা লাভ কৰিব। আৰু ইয়াত যদি আপোনালোকে প্ৰথম ডিপজিট কৰে তেতিয়াহ'লে আপোনালোকে 300ৰ পৰা আপোনালোকে 600লৈ বনাছ পোৱাৰ সুবিধা আছে। আৰু ইয়াত আপোনালোকে বিনা ইনভেষ্টমেণ্ট কৰি পেলাই জিকিব পাৰিব। ইয়াৰে এজন এফিলিয়েট মেম্বাৰ হৈ বাৰ্থডে দিনাখন স্পেচিয়েল কৰিবলৈ 5,000 টকালৈ বনাছ দিছে পেট ভিজাই। আপোনালোকে স্পৰ্ট ট্ৰেডিং কৰিব পাৰিব আৰু ইয়াত বিভিন্ন ধৰণৰ কেচিনো গেমছো আছে, সেইবিলাক খেলি পেলাই আপোনালোকে টকা অৰ্জন কৰিব পাৰিব। পইচা উইড্ৰটো আপোনালোকে 24 ঘণ্টা কৰিব পাৰিব আৰু ইয়াত পইচা উইড্ৰ কৰোঁতে কোনো ধৰণৰ ডকুমেণ্টছৰ প্ৰয়োজন নাই। ৰকেট বিকাশ আদি বেংকৰ পৰা আপোনালোকে টকাটো উলিয়াই ল'ব পাৰিব। বেট ভিজাৰ ব্ৰেণ্ড এম্বাছাডৰ হৈছে ক্ৰেচি ফেব্ৰিকাত, যিজন স্পেইনৰ এজন ৱৰ্ল্ড কাপ জিকা খেলুৱৈ। চ' ইণ্টাৰনেশ্যনেলি মানুহে ইয়াত জইন কৰি আছে, আপোনালোকেও জইন কৰক। কমেণ্টতে লিংকটো পিন কৰি থোৱা আছে আৰু যদি আপোনালোকে ইণ্ডিয়াৰ পৰা এই বস্তুটো কৰে তেতিয়াহ'লে আপোনালোকে কাউণ্টিখন আপোনালোকে ইণ্ডিয়া বুলি চিলেক্ট কৰি ল'ব। এইখন আছে হোটেলখন, নামটো হৈছে কাঞ্চন কুকি বুলি আছে। এইফালে গ'লে আপোনালোকে জবৰজং যে জবৰজঙৰ ওচৰত এটা চাৰিআলি আছে, চাৰিআলিটোৰ পৰা আপোনালোকে ৰাইট ছাইডে সোমাই আহিব লাগে। যোনটো কিবা ক্লাব এটা আছে মই পাহৰি গৈছোঁ, যদি কুশল নগৰ বুলি কোৱা হয় আৰু DCB হোষ্টেল ৰোড কুশল নগৰ এইখন দেখিছেনে এইটো। আৰু ইয়াত কি কি পায় এইবিলাক লিখি থোৱা থাকে আৰু স্পেচিয়েল যদি কিবা থাকে তেতিয়াহ'লে এখন বৰ্ডত আপুনি দেখিব, পৰ্ক থালি আছে, চিকেন থালি আছে, ভেজ থালি আছে, এইবিলাক দেখিছেনে। চ' স্পেচিয়েল থাকিলে ইয়াতে এনেকৈ মানে যোনখন হোৱাইট বৰ্ড আছে ইয়াত লিখা থাকে আৰু নৰ্মেল আপোনালোকে ইয়াতে ফাষ্ট ফুড আৰু ভাত পাই যাব। চ' হোটেলখন হৈছে এখন আৰু এইখন ৰেকমেণ্ড কৰিছিলে এজন মানে ভিউৱাৰ্ছে মই যেতিয়া যোনখন মিনি ধাবা আছিলে মিনি ধাবাত ভিডিঅ' বনাবলৈ যাওঁতে। চ' আজি মেডিকেলত কাম এটা আছিলে, চ' ভণ্টিয়ে মই আহিছিলোঁ আৰু সেইকাৰণে বুলি ইয়াতে ভিডিঅ'টো বনাই যাওঁগৈ। এইখন হৈছে মই বাহিৰৰ পৰা দেখাই দিছোঁ আৰু পাৰ্কিং কৰি পেলাই আপোনালোকে ইয়াতে থ'ব পাৰিব। মই তাতে গাড়ী থৈ আহিছোঁ, ইয়াতে পাৰ্কিং কৰিব পাৰিব। চ' এইখন হৈছে আৰু হাত ধুবলৈ ইয়াতে ব্যৱস্থা আছে, ইয়াত ধুনীয়াকৈ হাত ধুব পাৰিব। বাঁহৰে তেওঁলোকে ধুনীয়াকৈ ডেকৰেশ্যন কৰি আহিছে দেখিছেনে আৰু ইয়াতে বহিব বহাৰো ব্যৱস্থা কৰিছে, ইয়াত ধুনীয়া বহিব পাৰিব, বাঁহৰ ধুনীয়াকৈ সজাই ৰাখিছে। ইয়াৰ ভিতৰত দেখাই দিমগৈ আপোনালোকক আৰু এইখন হৈছে হোটেলখনৰ ভিতৰতো ইয়াৰ ধুনীয়াকৈ বাঁহেৰে সজাই ৰাখিছে। 4-5খনমান টেবুল আছে, চাংঘৰ টাইপত আছে বস্তুটো। এইফালে কাউণ্টাৰটো আছে, কিটচেনটো ইফালে আছে এয়া আৰু এইফালে হোটেলৰ অৰ্ণাৰো আছে। দাদা আপোনাৰ নামটো জানিব পাৰিম? নাম অভিক কুমাৰ দত্ত। কিমান বছৰ হ'ল এইখন আপোনাৰ? ছমাহ হৈছে। কেনেকুৱা পাইছে ৰেছপঞ্চটো? মোটামুটি ভালেই হৈছে। আপোনালোকৰ কি কি পোৱা যায় ইয়াতে? ইয়াত আমাৰ এটা নৰ্মেল থালি 80 আৰু আপোনাৰ স্পেচিয়েল থালি আছে 130। তাত স্পেচিয়েল কি মাছ মাংস থাকে নি তাতে? নাই, এটাই থাকে, পৰকৰে থাকিলে 4টা, চিকেনৰ তেনেকৈ 4টা। আৰু ফাষ্টফুডৰ কি কি পোৱা যায় আপোনালোকে? ফাষ্টফুডৰ ৰোল, চাওমিন, ফ্ৰাইড ৰাইচ এইবিলাক বিৰিয়ানি। তো ফাস্ট ফুড আৰু মানে ভাত আৰু এই দুটা বস্তু বেছি হয়। সময়টো কবচোন কেতিয়াবা কেতিয়াবা বেছি চলে, ভাতটো বেছি চলে ন? সময়টো কব, সময় ৰাতিপুৱা 11:30 পৰা 9:00 ৰাতি 9:00 লৈকে থাকে। জমেটো কিবা অনলাইন ব্যৱস্থা আছে? আছে, জমেটো সুইগি দুইটা আছে ন? দেওবাৰে খোলা থাকে নে বন্ধ থাকে? দেওবাৰে বন্ধ থাকে। আমি যোনখন স্পেচিয়েল থালি আছে সেইখনকে অৰ্ডাৰ কৰিম বুলি ভাবিছোঁ। ভণ্টিও ভাত খোৱা নাই, মোৰ ভাত খোৱা নাই, দুইজনে আৰামত খাম। এখন আমি এখন ভেজ থালি ল'লাম হয় নে বাৰু? এখন স্পেচিয়েল থালি আৰু এখন ভেজ থালি ল'ম, তেতিয়া আমাৰ লছ নহয়। ভেজ থালিখন, দাদা ভেজ থালিখন দামটো কিমান কৈছে? 50 এখন ভেজ থালি আৰু এখন স্পেচিয়েল থালি দি দিব। আৰু এতিয়া তেওঁলোকৰ এইফালে পাকঘৰত আহিছোঁ, ডাইৰেক্ট থালিখন সজোৱাই দেখামগৈ। এইটো কি বনাব লৈছে? ফ্ৰাই। এইটো মানে থালি স্পেচিয়েল থালি ফ্ৰাই থাকে নেকি? ফ্ৰাই থাকিব কেইবাটাও, মানে মাংসৰ 4টা থাকিল তাৰমানে? মাংসৰ 4টা থাকে। এইটো এইফালে পৰ্ক ফ্ৰাই, এইটো বইল কৰি থোৱা থাকে? বইল কৰি থাকে, মানে স্পেচিয়েল 130 মানে 4টা মাংস আইটেম থাকে। আপুনি বনাই নেকি? মই বনাওঁ, আওজন থাকে কিন্তু তেখেত আজি নাই। মই মিনি ধাবাত যাওঁতে আপোনালোকৰ ইয়াত আহিবলৈ কৈছিলে। হয়, ধন্যবাদ তুমি অহা। থেংক ইউ। মই ইয়াতে ভিডিঅ' বনাই চাওঁ, জবৰজংখনত দেখিছে চিনি পায় তেখেতে? অঁ পায়। এইটো মানে টেঙা মিঠা টাইপত থাকে ন বস্তুটো? মানে এইটো চিলি চিকেন টাইপত, চিলি পৰ্ক হৈ যাব? চিলি চিকেন অঁ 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 কালাৰ নিদিওঁ, অঁ অঁ কালাৰটো নাথাকে, কালাৰ নাথাকে।
দিগদার হয়ে যায় স্যার। আর রেড চিলিটা একদম বেয়া খাইছো। এইখানে মানে ভাজি হলে কমপ্লিট হয়ে যাব ন? ঠিক আছে, আমার থালি এখন হব। সো আমি এখন স্পেশাল থালি লম, তাতে পর্ক আর চিকেন আমি কাস্টমাইজ করে লম, মানে দুইটা মাংস টেস্ট করে চাম। এনে মাছও পাওয়া যায় কিন্তু আজি মাছ তো নাই, আজি মানে তখন অকলে বনায় আছে। তো এখন ভেজ থালি লম, ভেজ থালি দেখাই দিম, আর এখন আমি মানে স্পেশাল থালি লম। স্পেশাল থালি দামটো হচ্ছে 130 টাকা, তাতে আপনাদের মাংসর চারিটা আইটেম পাই যাব। তো ভাল লাগছে মানে সিস্টেম দেখি। ইয়ার উপরে ইয়াতে আর এখন হোটেল আছে, সেখান আমি ভিডিও বানাবলে গেছি, তাতো মাংসর চারিটা আইটেম দিয়ে নচলি কি আসলে সেখান হে পাহরি গেল নামটো, মই পিছত যদি মনত পড়ে কই দিম বা। সো সেখন আছে দ্বিতীয় অফিসের ওসরতে। সো এটা থালি আহিলক, তাই চাবল দেখাই আছো। ফাইনালি আমার যে থালি আছে এখন আহি গল, আর এখন যে দেখিছে এখন স্পেশাল থালি। স্পেশাল থালি আপনাদের 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15 আইটেম টোটাল পাই যাব। আর স্পেশাল থালি টোটাল মাংস আইটেম চারিটা থাকে। এই গাহরি মাংস পুরা আছে, বয়ল আছে, গাহরি মাংস কারি আছে, গাহরি মাংস ফ্রাই আছে, আর আমি চিকেন কেইটা লোলছো। সো এখন আছে স্পেশাল থালি আর ভেজ থালি আপনাদের 1, 2, 3, 4, 5, 6, 7, 8, 10 আইটেম পাই যাব। ভেজ থালি আছে এখন, এয়া ভন্টির কারণে ভেজ থালি মানে আমি মাংসটা শেয়ার করে খাম। এখন আছে ভেজ থালি, আর ভেজ থালি দামটো হচ্ছে 50 রুপিস। ভেজ থালি কিন্তু আইটেম যথেষ্ট আছে, 10টা 50 টাকা ঠিকই আছে। তো এটা ফার্স্ট ফার্স্ট আমি যখন ভেজ থালি আছে, ভেজ থালি টেস্ট করি ফলের পর টাইট করেছো। সরু আলু এটা আছে, সরু আলু মেয়াতে লো, আর দাদাই বহুত সিম্পলকে বনায় বলে কৈছে। দাইলটো দাইলটো একদম ঘরোয়া হওয়ার দেখছেন, মসুর ডাল হ্যাঁ এটা বাইট লো, একদম সিম্পল ঘরোয়া হাত বানাইছে মেইনান জোল। আর মিক্স ভেজ গাজর আলু ক্যাপসিকাম এনেকে মিক্স করেছে। চাটনিটা আছে, ট্রাই করেছ আলু পিটিকা, আর বস্তুবোৰ আকৌ যদি আপোনাক দরকার হয় দিব বাৰু, আপোনাক অলপ অলপ কমকে দিয়ে। আলবিও সিম্পল প্রিপারেশন, মিঠালো ইমান ফ্লেভারটো অহা নাই। আর উড়িং পাপড় এই খাই বিয়াত ভাল লাগে ন, তেনে খাব লাগবে। সালাদ থাকে আর একটু বয়লটা, একটু বেলেগ ধরনের বয়ল বানাই দিয়েছে খাই যাচ্ছ, এটা বয়লটা বেলেগ ধরনের সবজি বয়ল, এটা তেজপাতৰ ফ্লেভাৰটো বেছিকৈ আছে, ষ্ট্ৰংকৈ আছে। এইটো মই আজি ফাৰ্ষ্ট টাইম খাই দিছোঁ, তো এইটো হৈছে চয়াবিন, ঘুগুনি টাইপত বনাইছে বস্তুটো। সয়াবিন বুদ্ধা আলু গাহৰি মাংস পুৰা আলু আছে, এইটো হৈছে এইটো যে বনাইছিলে ড্ৰাই ফ্ৰাইটো, এইটো আর সুইট ফ্লেভার আছে, সুইট টেঙ্গা মিঠা সব আছে, কারণ কেচাপবিল এই সসবিল দিম বলে বনাইছে যে। এখন বয়লটো বয়লটো ট্রাই করছো, জোলটো খাই যাও, খৈসা সুসা দি পেলে বনাইছে
সরিষা ফ্লেভারটো ইমান ষ্ট্রং নহয়, লাইট গ্যাস অলপ, টেস্টটো ধুনীয়া হয় বাৰু। কাৰি হয় সেইটো অলপ কোনোবাই যদি মচলা দিয়া ভাল পায়, মই অকণমান লৈছোঁ, তো তেওঁলোকক ট্ৰাই কৰিব পাৰিব। চিকেন কাৰিটো হয়, চিকেন কাৰিটো হ'বলৈ হেৰি কৰি থাকে, প্ৰথম মেৰিনেশ্যন কৰা থাকে, মেৰিনেশ্যন কৰি অকণ ফ্ৰাই কৰা থাকে, ফাষ্ট ফুডত দিয়া চিকেনটো পৰা প্ৰিপেৰেশ্যনটো কৰে চিকেন কাৰিটো। অকণমান দাইল দিব, মোবাইল চালিখন ঠিক ঠাক আছে, যদি আপোনালোকে ডেইলি 2-3 হাজাৰ টকা আৰ্ণ কৰিব বিচাৰে, লগতে আপোনালোকে 8,000-8,800 টকা জিকিব বিচাৰে, তেতিয়াহ'লে আপোনালোকে কমেণ্টত যোনটো বেট ভিজাৰ লিংক দি আছে তাত গৈ পেলাই আপোনালোকে জইন কৰি লওক, চাইন আপ কৰি লওক। আৰু আপোনালোকে যদি জইন কৰে তেতিয়াহ'লে আপোনালোকে কাণ্ট্ৰিখন আপোনালোকে চিলেক্ট কৰিব নাপাহৰিব, ইণ্ডিয়া বুলি আপোনালোকে চিলেক্ট কৰি ল'ব। আজি ভিডিওটো ইমান আছিলে, আশা কৰিলোঁ আপোনালোকে ভিডিঅ' চাই ভাল পালে বুলি। আৰু থালিখন ঠিক ঠাক আৰু, মানে মই ইমান বৰ বেছি টেষ্ট নাপালোঁ, মানে যোনকেইটা কাৰী আইটেমকেইটা আছিলে সেইকেইটা টেষ্ট নাপালোঁ, বাকী বইলটো আৰু ড্ৰাই ফ্ৰাইটো আৰু পূৰা ঠিকেই আছিলে, কিন্তু কাৰীকেইটা মোৰ মতে আৰু অকণমান টেষ্টটো ডেভেলপ কৰিব লাগিব, তেতিয়াহে মানুহে খাই ভাল পাব। চ' থালিখন ভেজ থালিখন ঠিক আছে, কিন্তু মাংসৰ ক্ষেত্ৰত যোনকেইটা কাৰীকেইটা যে বনাইছে সেইকেইটা ইমান টেষ্টফুল নহয়। চ' এইটো আছিলে ভিডিঅ'টো, আশা কৰিলে ভিডিঅ' চাই ভাল পালে বুলি, যদি ভাল পালে লাইক আৰু চাই কৰিব নাপাহৰিব। আজি লৈছোঁ তেতিয়াহ'লে, সদায় ঘৰতে নিজৰ বিশ্বাস ৰাখিব, ভগৱানৰ নামটো কাম কৰি যাব, দিন সফলভাৱে আৰু সদায় হাঁহি থাকিবলৈ চেষ্টা কৰিব।